bs4 হেডলাইটটো যেটো ইনষ্টল কৰিছে ন Duke 250 bs4 হেডলাইটটো ইনষ্টল কৰাৰ পিছত মানে লুকসটো কিবা বেলেগ লাগি আছে ইয়াতে দেখি পাইছে আপোনালোকে DRS লাগি আছে DRS জুলি sexy guys ৰাতি দিয়াৰতে তো ভালে লাগি আছে না so guys sound to এবাৰ শুনা দি আছো এই কোন হৈ যাও Yo. Yeah. Salah. Okay, so well, hey guys, welcome back to my YouTube channel once again. So এতিয়া ইভিনিং পৰত ওলাই দিলো তো ব্ৰৰ বাইকখন মানে মই ললো এখন হল NS200 BS4 আছে বাৰু বাইকখন বাকি তোমাৰ ইয়াৰ পিছৰ ব্ৰেকে নাই মানে ব্ৰেক একদম ব্ৰেক লিভাৰে নাই সোৱা ব্ৰেক লিভাৰে নাই আৰু এখন হ্যান্ডেল বাৰ চেনেবা লগো আছে আৰু তোমালোকৰ বাইকখনৰ ওপৰত ভালকে কথা পাতি আছো ভাল পাবা সো বাইকখন কি কৰা আছে কি কৰা নাই মই ভালকে কৈ দিম বাৰু সো ভাল লাগিব চাই থাকো ভিডিওটো শেষলৈকে এতিয়া গৈছো আমি আইগিয়া তো বাইকখন দখৰতে আছিল বাৰু এতিয়া I hope sound quality to ভালে আহি আছে আৰু মাজে মাজে নাজানো কি হৈছে এতিয়া সাউন্ডৰ প্ৰবলেম দিয়া হৈছে মানে আগতে তেনেকে একো প্ৰবলেম দিয়া নাছিলে বাৰু এতিয়াহে এইবিলাক দিয়া হৈছে ডাইৰেক্ট আইগিয়া কৈ থাকো বাকি ৰখি পেলাই বাইকখন ভালকে দেখাই দিম বাৰু এখন ভালন দিয়াও নহব এতিয়া কাৰণ বাইকৰ অৱস্থাটো এতিয়া ব্ৰেক নাই ন বাকি এখন ব্ৰেক থাকিব লাগিব মানে মেন তো ব্ৰেকে যদি নাই কেনেকে হ'ব কথাটো ন তো এতিয়া ব্ৰেকে নাই আপাৰ্টিভাৰৰ কাম কৰি আছে সোন ইয়াতে লাগি আছে Duke 250 BS4 হেডলাইট অকমান আগত অকমান দি চাম ইমানটো নিদিও কাৰণ ইয়াতে ব্ৰেক নাই যেহেতু ইমানটো ৰিস্ক ল'ব নোৱাৰি কাৰণ আৰু বেলেগৰ বাইক হয়নে নাই তো ইমানটো ভাল নিদিও জাস্ট অকমান আৰু এনেকা গৰু ছাগলী আহি যায় মানে ৰাস্তাত অকো ভয় লাগে মানে এনেকে ফালিব কাৰণে এক্সৰেকে নাই ন এনেকে কিমান আগৰ ব্ৰেকো ভাল নহয় ইয়াতে এই সালা জমনি লাগি আছে বাইকখন চলাই কেনে এতিয়া বাকি মোৰ ভাগৰ বাইকখনে মানে কিসমতে চলাই আছে পিছত তো ইহঁতে আহি আছে বাৰু সো ইয়াৰ লগৰে হৈ বলে বাইকখন তো দি দিলে তো ভাবিলোকে ভিডিও এটা দি দিও আপোনালোকৰ মাজত তো বহুত দিন হ'ল NSৰ ভিডিও নাই দিয়া আৰু আপোনালোকে তেনেকে মডিফিকেশনৰ ভিডিও খুজি থাকে মই গম পাইছো তো আপোনালোকে মডিফিকেশন ভাল পায় ঠিক আছে সো হেতু কাৰণে ভাবো কি মই যিমানটো পাৰো এনেকে চালিয়া বাইকখন উলাই দিব কাৰণে কমেন্টও আহি আছিল মানে NS200ৰ ভিডিও লাগে প্লাস ইয়াতে যেহেতু হেডলাইটটো ইনষ্টল কৰা আছে তো কিবা এটা চালত আছে মানে বাইকখন তো হেতু কাৰণে ভাবিছো কি এখনকে দেখাই দিও তো এনে ইঞ্জিনটো ভালে আছে বাকি সৰু সৰু কাম আছে মানে বাইকটো ভাল নহয় তাকে তো আৰু ইপিনে কিসমত পৰে মোৰ ভাগৰ বাইকখন চলাই আছে বাৰু ইহঁতে আৰু ইহঁতে দুইজন আহিছে মানে এতিয়া দুৰ্গা পূজাত পুৰা ঘূৰা হৈছিলে ন তাৰ পিছত কি হ'ল বাইকখন এতিয়ালৈকে ধোৱাই নাই লেটাৰ হৈ আছে বাইকখন চাব পাৰিছে চাগে আপোনালোকে উইদাউট ব্ৰেকিং বাইকখন চলাব লগা হৈ আছে কন্ট্ৰল কৰাহে কথা এইখন আৰু পিছৰ মাতগাৰটো মানে ইয়াতো নাই মানে তো সেইটো কাৰণে এতিয়া বৰষুণ দিলে পিছত বোকা হৈ যায় একদম পানীতে বিয়াৰিংও চেঞ্জ কৰিব লাগিব চাগে ইয়াতে নিউট্ৰেলটো কৰি লৈছো ফাৰ্ষ্ট টাইম ওকে বাকি গাইজ বাইকখনৰ কথা পাতি আছো এতিয়া এখন হল NS200 BS4 আছে ABS-তে আছিলে বাৰু তো ABS মানে এতিয়া ৱৰ্কিং নাই কৰা বস্তুটো তো বাকি ইয়াতে মেইন ইন্টাৰেষ্টিং ভাল লগা বস্তুটো হল ইয়াতে দেখি পাইছে চাগে আপোনালোকে Duke 250 BS4 হেডলাইটটো লগোৱা আছে বাৰু ইয়াতে ফুললি ৱৰ্কিং কৰি আছে এয়া চোৱা গাইজ
সো ইয়াতে ফুললি ওয়ার্কিং কৰি আছে বাকি বাইকখনৰ লুকসটো মানে ভাল লাগি আছে আৰু ন পুৰা সেক্সি লাগি আছে আপোনালোকে দেখি কিনে গম পাইছে চাগে বাকি বাইকখনৰ সৰু সৰু কাম আছে ইঞ্জিন ইয়াতে হ্যান্ডেল বাৰটো ইনষ্টল কৰা আছে আপোনালোকে দেখি পাই আছে চাগে এইখনৰ চাগে কিহৰ হ্যান্ডেল এখন NS 400 হ্যান্ডেল নেকি ভালকে ধুব নাই পোৱা বাৰু সো দেখাতে তেনেকুৱা লাগি আছে বাকি আপোনালোকে কবা বাইকখন দেখি কিনে কেনেকুৱা লাগি আছে মোৰটো ভাল লাগিছে পাৰ্সোনালি হেতু কাৰণে ভাবিলো ভিডিও এটা বনাই দিও বাকি ব্ৰেকিং নাই মানে ইয়াতে আপোনালোকে কৈছিল যে পিছৰ ব্ৰেকিংটো ইয়াতে সো ব্ৰেকৰ যেটো ইয়াতে লিভাৰ থাকে ন যেটো পাম্প হাইড্ৰলিক পাম্প থাকে এটো পাম্পটো মানে ইয়াৰ পৰা কৰি গৈছেগে তো হেতু কাৰণে এতিয়া মানে জুনে নতুন এনেকে ডাইৰেক্টলি চলাব খুজিলে মানে বাইকখন চলাব নোৱাৰিব অকমান ওৱান সাইড মাৰি আছে মানে বাইকখন আগৰ বিয়াৰিংটো চাগে এতে চেঞ্জ কৰিব লাগিবগে অকমান প্ৰবলেম দি আছে বাকি ব্ৰেকসও নাই চাগে বাইকত এনে ঠিকে আছে বাইকখন চালিয়া ইঞ্জিনটো স্মুথ আছে একবাৰ সাউন্ডটো শুনাই দিছো আপোনালোকক সবকে সো সাউন্ডটো এবাৰ শুনাই দি আছো এতিয়া ইমানটো ফিউল নাই মানে হেতু কাৰণে অকমান কিবা মাৰি আছে বাৰু বাকি গৈ থাকো অকমান আগত নেকি বাইকখন ফালি চিৰি কিনে এবাৰ দুখব পাৰিলে ভাল আছিল বাৰু বাট কি হল এতিয়া কেছটো ব্ৰেকে নাই ন হেতু কাৰণে ইমান ৰিস্ক ল'ব নোৱাৰি আৰু যেটো এতিয়া বৰষুণৰ বতৰ পানী চানি আছে হেতু কাৰণে মানে অকমান স্লিপ কৰে গাইস বাকি চালি আছে সেক্সি গাইস এৰে দুটামান ফটো উঠিলো বাৰু এতিয়া বাইকখন দেখিবলৈ কেনেকুৱা পালে কবা বাইকখন মানে পুৰা সেক্সি লুকছত আছে ভাল লাগিছে কিবা এটা ন ইখনত bs4 হেডলাইটটো যেটো ইনষ্টল কৰিছে ন Duke250 bs4 হেডলাইটটো ইনষ্টল কৰাৰ পিছত মানে লুকসটো কিবা বেলেগ লাগি আছে ইয়াতে দেখি পাইছে আপোনালোকে DRS লাগি আছে এতিয়া ছালত আছে আৰু ইয়াতে মিটাৰটো খুলি দিছে আপোনালোকে গম পাইছে চাগে আৰু এতিয়া বৰষুণ দিও হৈ আছে অৱস্থাটো যাও এতিয়া আইগা মানলৈকে যাও এটাতে ব্ৰ এজনৰ ৰখি আছে বাকি গাইস কবা বাইকখন কেনেকুৱা লাগিছে আৰু বাইকখন মানে এতিয়া ইঞ্জিনটো ভাল আছে দে ইঞ্জিনটো এতিয়ালৈকে চালিয়া হৈ আছে টিপটপ হৈ আছে আপোনালোকে সাউন্ডটো শুনি কিনে গম পাইছে চাগে আৰু এতিয়া ইমানটো ভালো নিদিও লাহে লাহেকে গৈ থাকো যদি আৰু পসিবল হয় তেতিয়া হলে আপোনালোকৰ কাৰণে এখন বাইকৰ ওপৰতে আৰু বেলেগ এটা ভিডিও দিম চাগে ভালকে অলপমান ৰগৰ টাইপৰ নেকি যদি হে পসিবল হয় গাইস মোৰ ইনষ্টাগ্ৰাম লিংকটো ডেসক্ৰিপচনত হৈ দিয়া আছে জনে ফলো নাই কৰা সোনকালে ফলো কৰি লবা কিবা হদিব লগা আছে মই ইনষ্টাগ্ৰামতে হদিব পাৰা ভাল লাগিব অকমান মৰম দিবা ইনষ্টাগ্ৰামতো এতিয়া আইগেট অকমান ৰখিলো বৰো এতিয়া ইয়াৰ পৰা ওলাই দিছো আৰু ইয়াতে ইভিনিং হৈছে মানে এতিয়া এক্সজস্টটো লাগি থাকিব লাগিছিল মানে তেতিয়া আৰু চালিয়া হলো হয় পুৰা NSৰ যেটো ৰ পাৱাৰ ন হেতু মানে আৰু বেছিকে পাওয়া যায় মানে যদি এক্সজস্টৰ লগত থাকে ইয়াতে আপাৰ টিপাৰৰ কাম কৰি আছে বাৰু বাইকখন মোক ভিডিও বনাব দিছে সো ভাল লাগিলে ব্ৰ থ্যাংক ইউ সো মাচ ফৰ দ্যাট ইমানটো হেল্প কৰাৰ কাৰণে ন আৰু চাও বাৰু যদি পসিবল হয় মই এইখন ওপৰত এটা ভিডিও চালিয়াকে দি দিম আৰু আপোনালোকে সব ভাল পাব বাইকখন ভাল লাগিলে চলাই আৰু আপোনালোকে কবাচোন ভিডিওটো চাই কেনে কেনেকুৱা পালা আশা কৰিছো আপোনালোকে ভিডিওটো চাই কেনে ভাল পালে আৰু কবাচোন কেনেকুৱা ধৰণৰ বাইকৰ ভিডিও লাগে আপোনালোকে গম পাও তেনেকে বাইকৰ মোটিভেশনৰ ভিডিও বিলাক আপোনালোকে বেছি ভাল পায় মই হেতু কথা গম পাও বাৰু বাইকখন ভয় লাগে আৰু কিনা ফালিবা কাৰণে ৰাতি দিয়াৰতেতো ভালে লাগি আছে না হবে